চলিত বছৰটোত ৰাজ্যত ভালে পানী ইতিবাচক আৰু নেতিবাচক ঘটনা ঘটে। অসমৰ বাবে জাতিটোৰ বাবে গুৰুত্বপূৰ্ণ বুলি বিবেচিত এনে এটা ঘটনা কাম সফলতা কি কি ৰাজ্য দেশ বিদেশ এডল ভাষাপ্ৰেমী অসমীয়াৰ দীৰ্ঘদিনীয়া প্ৰচেষ্টাৰ মধুৰ পৰিণতিৰে গুগল ট্ৰেন্সলেটৰৰ সংযোজন ঘটিল অসমীয়া ভাষাৰ চলিত বৰ্ষৰ মে' মাহৰ দ্বিতীয় সপ্তাহত। মহাবীৰ লাচিতৰ 400 বছৰীয়া জয়ন্তী ৰাজ্য চৰকাৰে নৱেম্বৰৰ শেষত নতুন দিল্লীত অনুষ্ঠিত কৰি ইমান বছৰ উপেক্ষিত বীৰ লাচিতৰ মাথো ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত নহয় আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটতো স্বীকৃতি দিলে। শৰাইঘাটৰ যুদ্ধৰ মহানায়কক লৈ কৰা এই আয়োজন জাতিটোৰ বাবেও ভয়ংকৰী। এটা জাতিৰ হাতত ভূমিৰ অধিকাৰ থকা কথাটো জাতিৰ ভৱিষ্যতৰ বাবে অতি গুৰুত্বপূৰ্ণ। চুবুৰীয়া মেঘালয়, অৰুণাচল, মিজোৰাম, নাগালেণ্ডৰ সৈতে অসমৰ সীমা বিবাদ বহু পুৰণি। এই সীমাবাদী ৰাজ্যখনৰ বিকাশৰ দিশতে নহয় সাংস্কৃতিক দিশতো ভালেখিনি ক্ষতি কৰিছে। সেই সীমা বিবাদ নিষ্পত্তিৰ ক্ষেত্ৰত চলিত বৰ্ষত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লোৱা উদ্যোগ ৰাজ্যখনৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ। যোৱা 11 এপ্ৰিলত গুৱাহাটীত কাব্যদেশী নীলমণি ফুকনক প্ৰদান কৰা হৈছিল ভাৰতীয় সাহিত্যৰ সৰ্বোচ্চ সন্মান জ্ঞানপীঠ বঁটা। বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য, মাননীয় লক্ষ্মণ গোস্বামী পিছতে তৃতীয়জন অসমীয়া ৰূপে এই সন্মান প্ৰদান কৰাটো আছিল এটা বিৰল ঘটনা। ভৰিয়াৰ সাধুৰ আবেদন আজিও অম্লান হৈ আছে। তেনে এখন সাধুকথাৰ প্ৰতি ৰাজ্যৰ সীমা অতিক্ৰমে অন্য ভাষালৈ উন্নীত হোৱাটো উল্লেখনীয় ঘটনা। যোৱা 21 জুনত বুঢ়িয়াৰ সাধুৰ নিৰ্মালী মহন্তই কৰা উৰিয়া অনুবাদ সম্বলপুৰৰ মেহৰ বিশ্ববিদ্যালয়ত অনুষ্ঠিত হৈছিল। যোৱা 8 ছেপ্টেম্বৰত 96 সংখ্যক উপজাতি দিনত ডক্টৰ ভূপেন হাজৰিকাৰ গুগল ডুডলত চিলিকিছিল। গুগলে ডক্টৰ হাজৰিকাৰ প্ৰতি প্ৰদৰ্শন কৰা এই অন্যতম সন্মান ৰাজ্যখনৰ বাবে এটা উল্লেখযোগ্য খবৰ। চলিত বৰ্ষৰ জানুৱাৰী মাহৰ শেষৰ ফালে ইষ্টাৰ্ণ কমাণ্ডৰ GOC ৰূপে লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতাই নিযুক্তি লাভ কৰে। ভাৰতীয় সেনাৰ এনে শীৰ্ষ পদত অধিষ্ঠিত হোৱা কলিতা অসম তথা উত্তৰ পূবৰ প্ৰথমজন ব্যক্তি। আনহাতে জুন মাহৰ শেষৰ ফালে ইণ্টেলিজেন্স ব্যুৰোৰ মুৰব্বী পদত নিযুক্তি লাভ কৰা তপন কুমাৰ ডেকাও প্ৰথম অসমীয়া।